ভাৰতৰ বদ আচৰণক প্ৰত্যক্ষ কৰিছে বহু দেশে। ভাৰতে লজ্জাজনক কাম কৰিছে ঘৰুৱা আদালতৰ ৰায়দানেৰে। আন্তঃৰাষ্ট্ৰীয় দায়িত্ববোধ শেষ কৰি ভুল কাম কৰিছে ভাৰতে। কাশ্মীৰৰ বিষয়ত ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ প্ৰস্তাৱ ভংগ কৰিছে ভাৰতে। সঁচাকৈ আন্তঃৰাষ্ট্ৰীয় বাধ্যবাধকতাক ওলাই কৰিলে নেকি ভাৰতে? 11 ডিচেম্বৰত ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ে জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ বাতিলৰ সিদ্ধান্তক সঠিক বুলি দিয়া ৰায়দানৰ পাছতেই ক্ষুব্ধ হৈ পৰিছে পাকিস্তান। সোমবাৰৰ দিনটোত ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ে বিষয়টো সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল। 370 অনুচ্ছেদ বাতিল কৰাৰ আঁৰত কোনো দুৰ্ভাৱনাপূৰ্ণ অভিপ্ৰায় দেখা পোৱা নাযায় বুলি বিশেষ মন্তব্য কৰিছিল উচ্চতম ন্যায়ালয়ে। ভাৰতৰ প্ৰধানমন্ত্ৰীয়েও এয়া এক আশাৰ বতৰা বুলি অভিহিত কৰিছিল ভাৰতৰ বাবে। অৱশ্যে এই সংগ্ৰাম দীঘলীয়া হ'ব বুলি এক্সযোগে প্ৰকাশ কৰিছিল জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই। তেনে সময়তে এইবাৰ সৰব হৈছে পাকিস্তানৰ প্ৰাক্তন বৈদেশিক মন্ত্ৰী হীৰা ৰব্বানী খাৰ। প্ৰাক্তন পাক মন্ত্ৰীগৰাকীয়ে নিৰাপত্তা পৰিষদৰ কেইটামান বাক্য উদ্ধৃতি দি লিখিছে, সমগ্ৰ ৰাজ্য বা ইয়াৰ যিকোনো অংশৰ ভৱিষ্যতৰ আকৃতি আৰু সংযোগ নিৰ্ধাৰণৰ বাবে সংবিধান বিধানসভাই গ্ৰহণ কৰা বা ল'বলৈ চেষ্টা কৰা যিকোনো ব্যৱস্থা বা বিধানসভাৰ এনে কোনো ব্যৱস্থাৰ সমৰ্থনত সংশ্লিষ্ট পক্ষসমূহৰ দ্বাৰা গ্ৰহণ কৰা নীতি অনুসৰি ৰাষ্ট্ৰৰ স্বভাৱ গঠন নকৰে। এই উদ্ধৃতি দিয়ে ৰাব্বানীয়ে ভাৰতক কঠোৰ সমালোচনা কৰি মন্তব্য কৰিছে যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আসন বিচৰা দেশসমূহে নিজৰ আন্তঃৰাষ্ট্ৰীয় বাধ্যবাধকতাক ইমান স্পষ্টভাৱে কেতিয়াও ওলাই নকৰে। ভাৰতে জম্মু কাশ্মীৰৰ প্ৰসংগটো ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদলৈ লৈ গৈছিল বুলি মনত পেলাই দিছে পাক নেত্ৰীগৰাকীয়ে। এনে এটা আন্তঃৰাষ্ট্ৰীয় বিষয় এটাত ভাৰতে নিজা আদালতৰ মতত গৈ অতি লজ্জাজনক কাম কৰিছে বুলি সমালোচনা কৰিছে প্ৰাক্তন পাক বৈদেশিক মন্ত্ৰী ৰাব্বানীয়ে। তেওঁৰ স্পষ্ট অভিযোগ যে ভাৰতে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ প্ৰস্তাৱ আৰু কাশ্মীৰৰ ওপৰত নিজৰ আন্তঃৰাষ্ট্ৰীয় দায়িত্ববোধ ধূলিচ্ছাদ কৰি ভুল কাম কৰিছে। আনহাতে পাকিস্তানৰ বৰ্তমানৰ ভাৰপ্ৰাপ্ত বৈদেশিক মন্ত্ৰী জলিল আব্বাছ জিলানীয়ে উচ্চতম ন্যায়ালয়ৰ এই সিদ্ধান্তৰ বিৰুদ্ধে এক বিবৃতি প্ৰকাশ কৰিছে। জিলানীয়ে প্ৰকাশ কৰা বিবৃতিত স্পষ্টভাৱে উল্লেখ কৰিছে যে পাকিস্তানে ভাৰতৰ সিদ্ধান্ত মানি নলয়। এইদৰেই এতিয়া ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ে 370 অনুচ্ছেদ সন্দৰ্ভত প্ৰদান কৰা ৰায়দানৰ পাছত জ্বলি পকি উঠিছে পাকিস্তান। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।